অসমৰ পুৰণা মুছলমান সম্প্ৰদায়ৰ এগৰাকী আধ্যবন্ত পৰিয়ালৰ এগৰাকী শিক্ষিতা যুৱতীয়ে আজি হিন্দু সনাতন ধৰ্মলৈ প্ৰত্যাৱৰ্তন কৰে। নগাঁও চহৰৰ শ্ৰী শ্ৰী জখলাবন্ধা সত্ৰত যুৱতীগৰাকীয়ে যাৱতীয় নিয়ম নীতিৰ মাজেৰে এই প্ৰত্যাৱৰ্তন কৰে। সত্ৰখনৰ সত্ৰাধিকাৰ যুগলচন্দ্ৰ দেৱগোস্বামীৰ তত্বাৱধানত পুৰোহিতৰ পূজা অৰ্চনা হোম আদিৰ জৰিয়তে মহাপুৰুষ শ্ৰী শ্ৰী দামোদৰদেৱ গুৰুৰ ধৰ্ম দৰ্শনত শৰণ গ্ৰহণ কৰি যুৱতীগৰাকীয়ে হিন্দু সনাতন ধৰ্মলৈ প্ৰত্যাৱৰ্তন কৰে। যুৱতীগৰাকীৰ আবেদনৰ ভিত্তিত সত্ৰাধিকাৰ গোস্বামীয়ে তেওঁক ধৰ্মান্তৰ গ্ৰহণৰ প্ৰমাণ পত্ৰ প্ৰদান কৰে। ৰঙিয়াৰ ৰেজিনা বেগমে ইছলাম ধৰ্ম ত্যাগ কৰি নগাঁৱৰ জখলাবন্ধা সত্ৰত গ্ৰহণ কৰিলে সনাতন ধৰ্ম। এতিয়াৰে পৰা ৰেজিনা বেগমক অনন্যা দেউৰী হিচাপে জনা যাব। ইছলাম ধৰ্মৰ ধৰ্মীয় গোড়ামী, নাৰী অধিকাৰহীনতা, বোৰ্খা প্ৰথা, বহুবিবাহ আৰু বহু কুসংস্কাৰত অতিষ্ঠ হৈ আৰু সনাতন ধৰ্মৰ সংস্কাৰৰ প্ৰতি আকৃষ্ট হৈ তেওঁ হিন্দু ধৰ্ম গ্ৰহণ কৰিলে বুলি জনা গৈছে। ইঞ্জিনিয়াৰিঙত স্নাতকোত্তৰ ডিগ্ৰীধাৰী ৰেজিনা, গ্ল'বেল ৱাইজ ৰিভলিউচন হৈছে, অকল আমাৰ ইয়াত বুলিয়েই নহয়, আপোনালোকে খবৰ ল'লে গম পাব, গোটেই ৱৰ্ল্ডত নতুন যুৱচাম যুৱতীবিলাক হিন্দু সনাতন ধৰ্মলৈ ধাবিত হৈছে। ইয়াৰ কাৰণ এটাই মই দেখিলোঁ, মানে কোনো ধৰ্মক মই এগেইনষ্ট নকৰোঁ, আমাৰ হিন্দু ধৰ্মত মহিলাসকলৰ যিটো পাৱাৰ আৰু যিটো তেওঁলোকে পৈতৃক সম্পত্তি অধিকাৰ পায় আৰু স্বামীৰ মৃত্যুৰ লগে লগে স্বামীৰ সমস্ত সম্পত্তি অধিকাৰ হয় আৰু আমাৰ সমাজত আমাৰ উত্তৰাধিকাৰী সূত্ৰে বাপেকৰ সম্পত্তি জীয়েকে যিমান পায় পুত্ৰেও সিমান পায় আৰু এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ ছোৱালীবিলাকে যিমান পঢ়িব বিচাৰে তেনেকৈ পঢ়িবলৈ দিয়ে আৰু ফ্ৰীনেছ আছে, কোনো ধৰণৰ আৱৰণৰ মাজত থাকিব নালাগে। এই যিটো স্বাধীন শৈলী আৰু স্বাধীন চিন্তা, এই চিন্তাটোৰ ওপৰত নিৰ্ভৰ কৰিয়ে সমগ্ৰ পৃথিৱীৰ খ্ৰীষ্টিয়ান আৰু মুছলিম বা অন্য তেনেকুৱা ইজৰাইলী কিছুমানো হৈছে, এইবিলাকে হিন্দু ধৰ্ম গ্ৰহণ কৰিছে। মোৰ ওচৰত এতিয়া প্ৰায় 100খন আবেদন আছে। দীপাংকৰ বৰ্মনৰ ডি বি ষ্টক ব্ৰকিংকাণ্ডৰ নতুন পাক, দীপাংকৰৰ কোম্পানীৰে সাঙুৰ খাইছে ফ্ৰড কুইন মাইনাও ব্ৰহ্ম। ফ্ৰডষ্টাৰ দীপাংকৰৰ শাখা কাৰ্যালয় চিল কৰিছে আৰক্ষীৰ এছআইটিৰ দলে। ডি বি ষ্টকৰ নলবাৰীত বিনিয়োগকাৰী আছিল 1500তকৈও অধিক। ডিবি ষ্টক ব্ৰকিং কাণ্ডৰ নতুন পাক, দীপাংকৰ বৰ্মন কোম্পানীৰে সংযোগ ফ্ৰড কুইন মাইনাও ব্ৰহ্মৰ। ডিবি ষ্টক ব্ৰকিঙৰ নামত কেইবা কোটি টকাৰ চেক দিছিল গুণজিৎ ভট্টই। ট্ৰেডিঙৰ অন্যতম নায়ক দীপাংকৰ ভট্টৰ ভাতৃ গুণজিৎ ভট্ট, এমাহে পলাতক অৱস্থাত থকা মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিঙৰ নলবাৰী জাপাৰকুচিত থকা কাৰ্যালয় চিল কৰে আৰক্ষীয়ে। দেওবাৰে নিশা বাক্সা আৰু মহানগৰ আৰক্ষীয়ে তালাচী চলাই সিল কৰে কাৰ্যালয়টো। পলাতক দীপাংকৰ বৰ্মনৰ সম্পৰ্কীয় ককায়েক বিশ্বজিৎ বৰ্মনে দিছে বিস্ফোৰক মন্তব্য। ডি বি ষ্টক নলবাৰী শাখাৰ কৰ্মচাৰী আছিল বিশ্বজিৎ বৰ্মন। 4 মাহ পূৰ্বে নলবাৰীৰ কেইবা ঠাইতো মাটি ক্ৰয় কৰিছিল দীপাংকৰে। দীপাংকৰ বৰ্মন তেখেতে মাটি ক'ত ক'ত কিনিছে মই সঠিক গম নাপাওঁ, কিন্তু তেখেতে এটা যিটো ঘগ্ৰাপাৰ পাৰ হৈ আপোনাৰ বিলপা নাপাতে মাটি এটা কিনিছে, এক বিঘা কিবা লেচা মাটি আছে তেখেতে এইটো কিনে বুলি মই জানো। এই মাটিটো হয়তো মোটামুটি 4-5 মাহমান আগত তেখেতে ট্ৰেডিঙৰ অন্যতম নায়ক টিহুৰ দীপাংকৰ ভট্টৰ ভাতৃ গুণজিৎ ভট্টই ডি বি ষ্টক ব্ৰকিঙৰ নামত কেইবা কোটি টকাৰ চেক দিছিল দীপাংকৰ বৰ্মনক। নলবাৰী জিলাত ডি বি ষ্টকৰ 1500ৰো অধিক বিনিয়োগকাৰী আছিল, প্ৰায় 2 কোটি টকা বিনিয়োগ কৰিছিল ডি বি ষ্টকত। নলবাৰী ক্লাইণ্ট বুলি ক'লে অল টোটেল বুলি ক'লে ধৰক নিউ অল ক্লাইণ্ট বুলি ক'লে মোটামুটি 1500ৰ ওপৰত হ'ব পাৰে, 1500। আমাক মানে কি ধৰক মাইনা ব্ৰহ্ম বা দীপাংকৰ লগত ধৰক ইয়াত আহিব, আমাৰ 1 বছৰ সময়ত ইয়াত অনা হয়তো, যদি গুৱাহাটীত গৈছে গম নাপাওঁ, কিন্তু ইয়াত আমাৰ দীপাংকৰ ভট্টৰ যোনটো ভায়েক গুণজিৎ ভট্ট বুলি কৈছিলে, গুণজিৎ ভট্ট আমাৰ ইয়াত আহি চেক দিছিল তেখেতসকলে। তেখেতসকলে চেক মোটামুটি ধৰক 1 কৰোৰ 1 কৰোৰ 2 কৰোৰ সেনেকৈ সৰু সুৰা আৰু কিছুমান চেক আছিল তেখেতসকলে, আৰু যিটো আমি ধৰক তেখেতসকলে ডিবি ষ্টক কনচালটেঞ্চি বুলি জমা কৰিছিলোঁ। ইফালে অন কেমেৰা উচুপি উঠি বিশ্বজিতে ক'লে, ট্ৰেডিঙৰ বলি ময়ো হৈছোঁ, মোৰ 13 লাখৰো অধিক ধন বিনিয়োগ কৰা আছিল ডিবি ষ্টকত। মোৰ নিজে বেচিছে, আজি মই নিজে ভুক্তভোগী, 13.5 লাখ টকা মই খোলা খুলি কৈছোঁ, 13.5 লাখ টকা কোনো লোকঢাক নাই, 13.5 লাখ টকা অলপ অলপকৈ জমা কৰিছিলোঁ, কিন্তু আজি পৰ্যন্ত মই নিজে ভুক্তভোগী।
ইফালে মাহত 7% লাভাংশৰ ডুব দেখুৱা প্ৰবঞ্চক দীপাংকৰৰ ডিবি ষ্টকত অধিকাংশ লুকাই আছিল খাতি খোৱা লোক। বেংকৰ পৰা জমা ধন আৰু গোটৰ পৰা সুত লৈ টকা আনি মুঠ 90,000 টকা ডিবি ষ্টকত লগাইছিল এইজন লোকে। মই 90,000 থৈছিলোঁ, 6,300 দিছিলোঁ, 90,000 সাতটাকৈ সুত সেনেকৈ দিছিল। ইফালে ট্ৰেডিঙৰ নামত 100 কোটি টকা কেলেংকাৰীৰ প্ৰবঞ্চক মাইনাও ব্ৰহ্মৰ পুনৰ এখন বিলাসী বাহন জব্দ কৰিছে বাক্সা আৰক্ষীয়ে। দেওবাৰে নিশা মুছলপুৰৰ কোনো গোপন স্থানৰ পৰা বাহনখন উদ্ধাৰ কৰে আৰক্ষীয়ে। বিগত 15 দিনে মাইনাও ব্ৰহ্মৰ স্বামী তথা পলাতক সমীন স্বৰ্গীয়াৰীয়ে লুকুৱাই ৰাখিছিল বাহনখন। ইতিমধ্যে মাইনাও ব্ৰহ্মৰ অন্যতম সহযোগী দীপাংকৰ ভট্টক সোমবাৰে জেললৈ প্ৰেৰণ কৰে আদালতে। নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। পুনৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এজন অনলাইন ট্ৰেডিং প্ৰবঞ্চকক। কলকাতাত আত্মগোপন কৰি থকা অৱস্থাত কলকাতা আৰক্ষীৰ সহযোগত দেৰগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰবঞ্চক ভাস্কৰ বৰুৱাক। ট্ৰেডিঙৰ ভুৱা জালেৰে 10 কোটিৰো অধিক ধন লুণ্ঠন কৰাৰ অভিযোগ ভাস্কৰৰ বিৰুদ্ধে। ৰাজ্যত ট্ৰেডিং প্ৰবঞ্চকৰ জাল, এইবাৰ জালত আন এক ট্ৰেডিং প্ৰবঞ্চক। দেৰগাঁও আৰক্ষীৰ জালত প্ৰবঞ্চক ভাস্কৰ বৰুৱা। ট্ৰেডিঙৰ নামত 10 কোটিৰো অধিক টকা লুণ্ঠন। কলকাতাত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ। বিশাল চুমি মাইনৰ পিছত এইবাৰ গ্ৰেপ্তাৰ হ'ল আন এক মহাপ্ৰবঞ্চক। ট্ৰেডিঙৰ নামত 10 কোটিৰো অধিক টকা লুণ্ঠন কৰি আত্মগোপন কৰি আছিল দেৰগাঁৱৰ ভাস্কৰ বৰুৱা। ভুৱা অনলাইন ট্ৰেডিঙৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ ব্যৱস্থা ল'ব বুলি কোৱাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল ভাস্কৰ বৰুৱা। অৱশেষত ভাস্কৰৰ মোবাইল ট্ৰেছ কৰি কলকাতাত আত্মগোপন কৰি থকাৰ খবৰ লাভ কৰিলে আৰক্ষীয়ে। পৰৱৰ্তী সময়ত কলকাতা আৰক্ষীৰ সহযোগত দেৰগাঁও আৰক্ষীয়ে এখন হোটেলৰ পৰা গ্ৰেপ্তাৰ কৰে ভাস্কৰ বৰুৱাক। জব্দ মোবাইল ফোন, টেবলেট আৰু অন্যান্য নথি পত্ৰ। সম্প্ৰতি দেৰগাঁও থানাত ভাস্কৰ বৰুৱাক মাৰাথন জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ট্ৰেডিং প্ৰবঞ্চক ভাস্কৰৰ স্বাস্থ্য পৰীক্ষা কৰোৱাৰ পাছত আজি অৰ্থাৎ সোমবাৰে গোলাঘাট আদালতত হাজিৰ কৰাই পুনৰ আৰক্ষীয়ে জিম্মাত লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। দেৰগাঁৱৰ পৰা ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ।